মহানগর আরক্ষীর ময়মতালি ভুক্তভোগী পরিয়ালক হারাশাস্তি প্রাগজ্যোতিষপুর থানা আর পানিঘাটি আরক্ষী চকিলে তাত বাতি কাঢ়ি হাইরান ভুক্তভোগী পরিয়াল শীর্ষ আরক্ষীর কাক চপার পাছতে এজাহার গ্রহণ করিলে পানিঘাটি আরক্ষী 23 জানুয়ারীত পানিঘাটি আরক্ষী চকির সমীপর এটা পিজিত আত্মহত্যা করেছিল ডাউনটাউন বিশ্ববিদ্যালয়ের রেডিওলজি বিভাগত পড়ি থাকা ধেমাজির এগারী ছাত্রী মোৰ ভণ্টি এজনী আত্মহত্যা কৰিছিল। এই ভয়ংকৰ খবৰৰ পাছতে পৰিয়ালৰ লোকৰ মোবাইললৈ আহিল কেইবাখনো ফটো। ফটোত যুৱতীৰ সৈতে ঘনিষ্ঠ অৱস্থাত দেখা গৈছে সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ নেতা প্ৰফুল্ল কছাৰী। ফটোকেইখনত কন্যাৰ শিৰত সেন্দুৰ দেখা মাত্ৰকে প্ৰফুল্ল কছাৰীৰ ওপৰত সন্দেহ হ'ল পৰিয়ালত। ইজন সিজনক খা খবৰ কৰোঁতেই প্ৰফুল্ল কছাৰীয়ে এনে বহু ফটো ৰাজহুৱা কৰাৰ বাবেই যুৱতীগৰাকীয়ে আত্মহত্যা কৰা বুলি নিশ্চিত হ'ল পৰিয়াল। তাৰ পাছতে সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ নেতা প্ৰফুল্ল কছাৰীৰ বিৰুদ্ধে এজাহাৰ দিবলৈ পানীঘাটি আৰক্ষী চকীত হাজিৰ হ'ল ভুক্তভোগী পৰিয়াল। কিন্তু পানীঘাটি আৰক্ষীয়ে প্ৰাগজ্যোতিষপুৰ থানালৈ যোৱাৰ পৰামৰ্শ দিলে এজাহাৰকাৰী। বিপৰীতে প্ৰাগজ্যোতিষপুৰ আৰক্ষীয়ে যাবলৈ ক'লে ধেমাজি থানালৈ। অবশেষত শীর্ষ আরক্ষীরা যোগাযোগ করার পাছতেই সলনি হয়ে গেল পরিস্থিতি। পানিঘাটি আরক্ষীয়ে এজাহারর আধারত রুজু করিলে গোচর। কি করব লাগিছে এতিয়া? আমাক বিচার লাগে, উচিত তদন্ত লাগে আমাক। মাজিরে এজন ব্যক্তির উপর আমার সন্দেহ আছে। খুনুয়াল কছাৰী ছাত্র সন্থাৰ নেতা প্ৰফুল্ল কছাৰীৰ বিৰুদ্ধে আৰম্ভ কৰিলে তদন্ত। লগে লগে তদন্তত সহায় কৰিবলৈ আগবাঢ়ি আহিল খুনুয়াল কছাৰীৰ ছাত্র সন্থা। অভিযুক্ত প্ৰফুল্ল কছাৰীক কাহানিবাই সংগঠনটোৰ পৰা বহিষ্কাৰ কৰাৰ কথা জনালে বিষয়ববীয়া। যুৱতীয়ে আত্মহত্যা কৰাৰ আঁৰত প্ৰফুল্ল কছাৰীৰ লগতে পত্নী আৰু পত্নীৰ ককায়েক জড়িত থকাৰ অভিযোগ ভুক্তভোগী পৰিয়ালত। গোচৰ ৰুজু কৰোঁতে চূড়ান্ত গাফিলতি কৰা মহানগৰ আৰক্ষীয়ে এতিয়া উচিত তদন্ত কৰিব বুলি আশা ভুক্তভোগী পৰিয়ালত। নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মহানগর আরক্ষীর ময়মতালি ভুক্তভোগী পরিয়ালক হারাশাস্তি প্রাগজ্যোতিষপুর থানা আর পানিঘাটি আরক্ষী চকিলে তাত বাতি কাঢ়ি হাইরান ভুক্তভোগী পরিয়াল। শীর্ষ আরক্ষীর কাক চপার পাছতে এজাহার গ্রহণ করিলে পানিঘাটি আরক্ষীয়ে। 23 জানুয়ারীত পানিঘাটি আরক্ষী চকির সমীপর এটা পিজিত আত্মহত্যা করেছিল ডাউনটাউন বিশ্ববিদ্যালয়ের রেডিওলজি বিভাগত পড়ি থাকা ধেমাজির এগারী ছাত্রীয়ে। এই ভয়ঙ্কর খবৰৰ পাছতে পৰিয়ালৰ লোকৰ মোবাইললৈ আহিল কেইবাখনো ফটো। ফটোত যুৱতীৰ সৈতে ঘনিষ্ঠ অৱস্থাত দেখা গৈছে সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ নেতা প্ৰফুল্ল কছাৰী। ফটোকেইখনত কন্যাৰ শিৰত সেন্দুৰ দেখা মাত্ৰকে প্ৰফুল্ল কছাৰীৰ ওপৰত সন্দেহ হ'ল পৰিয়ালত। ইজন সিজনক খা খবৰ কৰোঁতেই প্ৰফুল্ল কছাৰীয়ে এনে বহু ফটো ৰাজহুৱা কৰাৰ বাবেই যুৱতীগৰাকীয়ে আত্মহত্যা কৰা বুলি নিশ্চিত হ'ল পৰিয়াল। তাৰ পাছতে সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ নেতা প্ৰফুল্ল কছাৰীৰ বিৰুদ্ধে এজাহাৰ দিবলৈ পানীঘাটি আৰক্ষী চকীত হাজিৰ হ'ল ভুক্তভোগী পৰিয়াল। কিন্তু পানীঘাটি আৰক্ষীয়ে প্ৰাগজ্যোতিষপুৰ থানালৈ যোৱাৰ পৰামৰ্শ দিলে এজাহাৰকাৰী। বিপৰীতে প্ৰাগজ্যোতিষপুৰ আৰক্ষীয়ে যাবলৈ ক'লে ধেমাজি থানালৈ। অৱশেষত শীৰ্ষ আৰক্ষীৰে যোগাযোগ কৰাৰ পাছতেই সলনি হৈ গ'ল পৰিস্থিতি। পানীঘাটি আৰক্ষীয়ে এজাহাৰৰ আধাৰত ৰুজু কৰিলে গোচৰ। কি কৰিব লাগিছে এতিয়া? আমাক বিচাৰ লাগে, উচিত তদন্ত লাগে আমাক। মাজিৰে এজন ব্যক্তিৰ ওপৰত আমাৰ সন্দেহ আছে। সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ নেতা প্ৰফুল্ল কছাৰীৰ বিৰুদ্ধে আৰম্ভ কৰিলে তদন্ত। লগে লগে তদন্তত সহায় কৰিবলৈ আগবাঢ়ি আহিল সোণোৱাল কছাৰী ছাত্ৰ সন্থা। অভিযুক্ত প্ৰফুল্ল কছাৰীক কাহানিবাই সংগঠনটোৰ পৰা বহিষ্কাৰ কৰাৰ কথা জনালে বিষয়ববীয়া। যুৱতীয়ে আত্মহত্যা কৰাৰ আঁৰত প্ৰফুল্ল কছাৰীৰ লগতে পত্নী আৰু পত্নীৰ ককায়েক জড়িত থকাৰ অভিযোগ ভুক্তভোগী পৰিয়ালত। গোচৰ ৰুজু কৰোঁতে চূড়ান্ত গাফিলতি কৰা মহানগৰ আৰক্ষীয়ে এতিয়া উচিত তদন্ত কৰিব বুলি আশা ভুক্তভোগী পৰিয়ালত। নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।